নমস্কার দর্শক সকল, ব্রেকফাস্ট উইথ মাইনিউজনী লৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। ষ্টুডিঅ'ত মই আছিম। আপোনালোকে জানে আমি ৰাজ্যত প্ৰকাশিত কেইবাখনো বাতৰি কাকতত যিসকল খবৰে শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে সেই খবৰসমূহৰ ওপৰত দৃষ্টি দিয়াৰ উদ্দেশ্যে সদায় ৰাতিপুৱা আপোনালোকৰ সন্মুখত উপস্থিত হওঁ। আৰু আজিও তাৰ ব্যতিক্ৰম নহয়। আজি মোৰ সন্মুখত ৰাজ্যত প্ৰকাশিত কেইবাখনো বাতৰি কাকত আছে। প্ৰথমতে মই অসমীয়াৰ প্ৰতিদিন কাকতখন ল'ব বিচাৰিছোঁ। প্ৰতিদিন কাকতত কি কি খবৰে শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে তাৰ ওপৰত আহক আমি এবাৰ দৃষ্টি দিওঁ। অসমত দ্ৰুতগতিত হ্ৰাস UPSCত উত্তীৰ্ণৰ সংখ্যা। আজি দুদিন পূৰ্বে UPSCৰ ফলাফল ঘোষণা কৰিছিলে আৰু সেই ফলাফলত UPSCৰ যি ফলাফল সেই ফলাফলত কিন্তু অসমৰ ক্ষেত্ৰত এটা শুভ সংবাদ কঢ়িয়াই নাৰিলে, কিয়নো UPSCত আমাৰ অসমৰ সংখ্যা পূৰ্বতকৈ কমিবলৈ ধৰিছে। সেই খবৰটোৱে কিন্তু ইয়াত স্থান লাভ কৰিছে। দিল্লী, বিহাৰ, উত্তৰ প্ৰদেশ, হাৰিয়ানাত যিধৰণে তাত UPSCত ছাত্ৰ ছাত্ৰীসকলে তাত যেনেকৈ UPSCৰ ফলাফলত তেওঁলোকে উত্তীৰ্ণ হ'বলৈ সক্ষম হয়, কিন্তু তাৰ তুলনাত অসমত উত্তীৰ্ণৰ সংখ্যা কমি আহিছে আৰু হ্ৰাস পাবলৈ আৰম্ভ হৈছে। সেই খবৰটোৱে অসমীয়া প্ৰতিদিন কাকতখনত মূল শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে। শিক্ষক নিযুক্তি কেলেংকাৰীক লৈ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া। মেট্ৰিক পাছ নকৰা বহু শিক্ষক শিক্ষকে পাইছিল শিক্ষক শিক্ষয়িত্ৰীয়ে পাইছিল চাকৰি। এটা সময়ত শিক্ষক কেলেংকাৰী যে হৈছিলে সেই শিক্ষক কেলেংকাৰীৰ খবৰটো ইয়াত স্থান পাইছে আৰু মুখ্যমন্ত্ৰীয়ে স্পষ্টকৈ কৈছে যে বহু মেট্ৰিক পাছ নকৰাকৈও সেই সময়ত শিক্ষকৰ চাকৰি ল'বলৈ বহু ছাত্ৰ ছাত্ৰী সক্ষম হৈছিলে। সেই খবৰটো ইয়াত স্থান লাভ কৰিছে। তাৰপিছত আহিছোঁ অন্য এটা খবৰলৈ। 1000 বিদ্যুৎ মেগাৱাট উৎপাদনৰ দিশে অসম মুখ্যমন্ত্ৰী। আপোনালোক সকলোৱে গম পাইছে যোৱাকালি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিদ্যুৎ মন্ত্ৰীৰ উপস্থিতিত শিৱসাগৰৰ আমগুৰিত এটা ডাঙৰ বিদ্যুৎ মেগাৱাটৰ প্ৰকল্প তাত শুভাৰম্ভণি কৰা হৈছে আৰু এইটো 1000 মেগাৱাট বিদ্যুৎ উৎপাদন কৰিব বুলি দাবী কৰা হৈছে চৰকাৰৰ ফালৰ পৰা। আৰু ইতিমধ্যেই ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেধৰণৰ এটা বিদ্যুৎ মেগাৱাট উৎপাদনৰ কিছু কাম চৰকাৰখনে হাতত লোৱা যিটো খবৰ সেই খবৰটোৱে ইয়াত স্থান লাভ কৰিছে। UPSCত অসমৰ বোৱাৰী সমীক্ষাৰ সাফল্য এটা খবৰ ইয়াত স্থান পাইছে। কেন্দ্ৰীয় লোকসেৱা আয়োগৰ 2021 বৰ্ষৰ সৰ্বভাৰতীয় প্ৰতিযোগিতাত পৰীক্ষাৰ ফলাফলত অসমৰ দুগৰাকী কন্যাই ৰাজ্যবাসীলৈ গৌৰৱ কঢ়িয়াই আনিছে সেই খবৰটো ইয়াত স্থান লাভ কৰিছে। নিৰ্দেশ অমান্য, ভুল তথ্য প্ৰদান, 9 বিভাগৰ বিৰুদ্ধে বিশেষ অধিকাৰ ভংগৰ অভিযোগ এই খবৰটোও কিন্তু ইয়াত স্থান লাভ কৰিছে প্ৰতিদিন অসমীয়া প্ৰতিদিন টাইমৰ এইটো ইয়াতে খবৰ লাভ কৰিছে। তাৰপিছত আহিছোঁ অন্য এটা বাতৰিলৈ। পুঁজি নাই অচল বহু জিলাৰ বিদেশী ন্যায়াধিকৰণ। ন্যায়াধিকৰণ যি ব্যৱস্থা সেই বিভাগত পুঁজিৰ অভাৱত আন্তঃগাঁথনি স্থবিৰ হৈ পৰিছে সেই খবৰটোৱে ইয়াত স্থান লাভ কৰিছে। ইয়াৰ পিছত আহিছোঁ অন্য এখন বাতৰি কাকত, নিয়মীয় বাৰ্তা। নিয়মীয় বাৰ্তাত কি কি খবৰে শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে তাৰ ওপৰত এবাৰ আমি দৃষ্টি দিব বিচাৰিছোঁ। ছিমলাত গৰীব কল্যাণ সন্মিলন সম্বোধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। মই এগৰাকী প্ৰধানমন্ত্ৰী নহয়, 130 কোটি জনতাৰ এগৰাকী প্ৰধান সেৱকহে। ছিমলাত মহিলাই মোদীক প্ৰদান কৰিলে মাতৃ হীৰাবেনৰ স্কেচ। আপোনালোকে জানে মোদী চৰকাৰ 8 বছৰ সম্পন্ন কৰিলে আৰু সেই উদ্দেশ্যেই ছিমলাত তেওঁ গৰীব কল্যাণ সন্মিলনত উপস্থিত হৈছিলে। তাত যিখন তাত সন্মিলনৰ উপস্থিত হৈছিলে আৰু PM কিষাণ আঁচনি, অৱশ্যে মই ক'বলৈ পাহৰি গৈছোঁ, PM কিষাণ আঁচনিৰ অধীনত 1ম বিত্তীয় কিস্তি মুকলি কৰাৰ যি অনুষ্ঠান আছিলে সেই অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হৈছিলে আৰু তাত উপস্থিত হৈ সকলোকে হিতাধিকাৰী যিবিলাক আছিলে তাত উপস্থিত হিতাধিকাৰীক তেওঁ সম্বোধন কৰি কৈছিলে যে মই এগৰাকী প্ৰধানমন্ত্ৰী নহয়, অৱশ্যে 130 কোটি জনতাৰ এগৰাকী প্ৰধান সেৱকহে। আৰু এই অনুষ্ঠানতে এগৰাকী মহিলাই মোদী ডাঙৰীয়াক তেওঁৰ মাতৃ হীৰাবেনৰ এখন ফটো স্কেচ এখন আঁকি উপহাৰ হিচাপে তেওঁক দিছিলে সেই খবৰটো ইয়াত স্থান লাভ কৰিছে। তাৰপিছত অন্য এটা খবৰলৈ আহিছোঁ। মন্ত্ৰী সঞ্জয় কিষাণৰ ক্ষমা প্ৰাৰ্থনা সন্দৰ্ভত কঠোৰ মুখ্যমন্ত্ৰী। পুনৰ সঞ্জয় কিষাণৰ সেই আলফা ক্ষমা সোধা বিষয়টোৱে ইয়াত স্থান লাভ কৰিছে। বিজেপিৰ ৰাষ্ট্ৰপতিৰ ধাৰণাত সন্ত্ৰাসবাদৰ স্থান নাই।
আপোনালোকে জানে সঞ্জয় কিষাণৰ সেই খবৰটোৱে অসমত সমগ্ৰ অসমত ব্যাপক চৰ্চা লাভ কৰিছিলে আৰু মুখ্যমন্ত্ৰীয়ে কালি স্পষ্টকৈ কৈছে যে সঞ্জয় কিষাণে আলফাৰ সেনাধ্যক্ষক ক্ষমা খুদি এটা ডাঙৰ ভুল কৰিছে সেই খবৰটোৱে ইয়াত স্থান লাভ কৰিছে নেক্সট এটা বাতৰিলৈ আহিছোঁ উপহাৰ দিছিল এটাৰ পৰা আনটো হিট গীত কলকাতাত আকস্মিক বিয়োগ কেকেৰ সমগ্ৰ ভাৰতত কালি এক হৃদয় বিদ্ৰোহৰ ঘটনা সংঘটিত হৈছিলে যোৱাকালি নিশা সেই খবৰটো ইয়াত স্থান লাভ কৰিছে আৰু সেই খবৰটো আছিলে যে জনপ্ৰিয় কণ্ঠশিল্পী কেকেৰ যি দেহা অৱসান ঘটিছিলে সেই খবৰটো যেতিয়াই ওলাই পৰিছিলে সমগ্ৰ দেশত শোকাকুল পৰিৱেশ বিৰাজমান হৈছিলে কলকাতাৰ নুৰুল মঞ্চ ষ্টেডিয়ামত তেওঁ সংগীত পৰিৱেশন কৰি আছিলে আৰু তাৰপিছত তেওঁ হঠাৎ অসুস্থ হৈ পৰিছিলে আৰু অসুস্থ হৈ পৰাত তেওঁক হস্পিটেলত ভৰ্তি কৰোৱা হৈছিলে হস্পিটেলত ভৰ্তি কৰোৱাৰ পিছত কিছু সময় পিছতে ডক্টৰে তেওঁক মৃত ঘোষণা কৰিছিলে সেই খবৰটোৱে ইয়াত স্থান লাভ কৰিছে শিক্ষক নিযুক্তিত কেলেংকাৰী তদন্ত কৰিলে বহু যুৱক যুৱতীৰ জেললৈ যাব এই পুনৰ এই খবৰটোৱে কিন্তু ইয়াত স্থান লাভ কৰিছে যে শিক্ষক নিযুক্তিৰ যি কেলেংকাৰী সংঘটিত হৈছিল সমগ্ৰ অসমত সেই খবৰটোৱে ইয়াত পুনৰ স্থান লাভ কৰিছে বটদ্ৰৱা কাণ্ডৰ দুষ্কৃতিকাৰীক অগ্নিদেৱতাৰে তুলনা সভাপতি ভূপেন বৰাৰ বিতৰ্কিত কবিতাক লৈ প্ৰতিক্ৰিয়া কবিতাৰে প্ৰত্যুত্তৰ মন্ত্ৰী পীযুষৰ বটদ্ৰৱাত কংগ্ৰেছৰ সভাপতিৰ কবিতাক লৈ ব্যাপক প্ৰতিক্ৰিয়া কবিতাৰ ৰাজনীতি যোৱাকালি আকৌ অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত প্ৰাসংগিক হৈ পৰিছিলে কিয়নো জাগীৰোডৰ এখন সভাত উপস্থিত হৈ তাৰ সভাৰ শেষত মন্ত্ৰী পীযুষ হাজৰিকাই যিহেতু সংবাদমেল সম্বোধন কৰিছিলে আৰু সেই সংবাদমেল সম্বোধন কৰি তেওঁ কবিতাৰে কংগ্ৰেছক আক্ৰমণ কৰা যি ঘটনা হৈছিলে সেই ঘটনাৰ সেই খবৰটোৱে কিন্তু ইয়াত স্থান লাভ কৰিবলৈ সক্ষম হৈছে তাৰপিছত আহিছোঁ চৰকাৰৰ সিদ্ধান্ত বাহাল ৰখা হাইকৰ্টৰ নিৰ্দেশক প্ৰত্যাহ্বান উচ্চতম ন্যায়ালয়ৰ 13 আবেদনকাৰীয়ে বিচাৰিছিল স্থগিতাদেশ 27 জানুৱাৰীত ৰাজ্যপালে অনুমোদন দিছিল মাদ্ৰাছা বিলুপ্তিকৰণৰ আইনৰ ক্ষেত্ৰত চৰকাৰে যে অনুমোদন দিছিলে সেই খবৰটোৱে ইয়াত স্থান লাভ কৰিছে তাৰপিছত আহিছোঁ অন্য এটা বাতৰিৰ মাজলৈ দালালে এতিয়া কোনো আঁচনি দিব নোৱাৰে ডক্টৰ হিমন্ত বিশ্বশৰ্মা বিষয়ন এটাই হিতাধিকাৰীৰ পৰা ধন ল'লে কঠোৰ ব্যৱস্থা ল'ম প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ অনুমোদন পত্ৰ বিতৰণ অনুষ্ঠানত যোৱাকালি ডক্টৰ হিমন্ত বিশ্বশৰ্মা উপস্থিত আছিলে আৰু যেতিয়া হিতাধিকাৰী তথা ৰাইজক সম্বোধন কৰি আছিলে তেতিয়া তেওঁ এই কথা কৈছিলে যে দালালে যদি সেই ঋণৰ ক্ষেত্ৰত হস্তক্ষেপ কৰিব বিচাৰে তেতিয়াহ'লে তাক ক্ষমা কৰা নহ'ব সেই কথা তেওঁ স্পষ্টভাৱে কৈছিলে সেই খবৰটোৱে ইয়াত স্থান লাভ কৰিছে তাৰপিছত আহিছোঁ অন্য এটা বাতৰিৰ মাজলৈ আলফাৰ শিবিৰত অবৰ্ণনীয় কষ্ট কেম্প এৰি অসমলৈ পলায়ন বিদ্ৰোহী কেডাৰৰ আলফাৰ শিবিৰৰ পৰা যে দুজন অসমৰ সন্তান পলায়ন কৰিছিলে সেই আৰু লাষ্টত সেই পলায়ন কৰা ল'ৰা দুজন বৰ্তমান সেনাৰ অধীনত আছে সেনাৰ জিম্মাত আছে সেই খবৰটোৱে ইয়াত স্থান লাভ কৰিছে তাৰপিছত আহিছোঁ অন্য এটা বাতৰিলৈ 186 সংখ্যক স্থানেৰে সুনাম আনিলে ৰাজ্যলৈ UPSCত উজলিল অসমৰ বোৱাৰী সমীক্ষা বিহানী নামৰ অসমৰ বোৱাৰীগৰাকীয়ে 186 সংখ্যক ৰেংক অৰ্থাৎ নম্বৰ 186 সংখ্যক স্থানেৰে অসমলৈ সুনাম কঢ়িয়াই আনিছে সেই খবৰটো ইয়াত স্থান লাভ কৰিছে এইবাৰ আহিছোঁ অন্য এখন বাতৰিকাকত অসমীয়া প্ৰতিদিন আমি অসমীয়া প্ৰতিদিনত কি কি খবৰে শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে তাৰ ওপৰত এবাৰ দৃষ্টি দিব বিচাৰিছোঁ 2015-13 আৰু 16-ত 14 সাফল্যৰ বিপৰীতে 2020-21 মাত্ৰ 3 UPSCত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে অসমত দ্ৰুতগতিত হ্ৰাস UPSCত উত্তীৰ্ণ পুনৰ অসমীয়া প্ৰতিদিনতো এই খবৰটোৱে স্থান লাভ কৰিছে কিয়নো এইটো এটা খুব চিন্তাৰ বিষয় কাৰণ ভাৰতবৰ্ষৰ অন্য অন্য যিবোৰ ৰাষ্ট্ৰ সেই ৰাষ্ট্ৰত উত্তীৰ্ণৰ সংখ্যাৰ যি হাৰ তাতকৈ বৰ্তমান অসমৰ হাৰ অত্যন্ত নিম্নগামী হৈছে আৰু সেইটোক লৈ চিন্তাৰ প্ৰকাশ হৈছে সমগ্ৰ শিক্ষা জগত তথা অসমৰ বৌদ্ধিক মহলত সেই কথাটোৱে ইয়াত স্থান লাভ কৰিছে সেই খবৰটোৱে ইয়াত স্থান লাভ কৰিছে তৃতীয়তে আহিছোঁ মেট্ৰিক পাছ নকৰা বহুদূৰে শিক্ষকৰ চাকৰি পাইছিলে এই খবৰটোৱে কিন্তু অসমৰ প্ৰায়কেইখন কাকততেই খবৰ স্থান লাভ কৰিবলৈ সক্ষম হৈছে শিক্ষক নিযুক্তিৰ কেলেংকাৰী যি ঘটনা সংঘটিত হৈছিলে অসমত এই খবৰটোৱে গোটেইকেইখন বাতৰিকাকততেই কিন্তু স্থান লাভ কৰিবলৈ সক্ষম হৈছে এইবাৰ আহিছোঁ আমগুৰিত ৰাজ্যৰ প্ৰথমটো সৌৰশক্তি প্ৰকল্প উদ্বোধন এই খবৰটো যোৱাকালি যিহেতু ডক্টৰ হিমন্ত বিশ্বশৰ্মা আৰু বিদ্যুৎ মন্ত্ৰীৰ উপস্থিতিত আমগুৰিত যে বিদ্যুৎ প্ৰকল্প উদ্বোধন কৰিছিলে সেই খবৰটোও ইয়াত স্থান লাভ কৰিবলৈ সক্ষম হৈছে মই ইতিমধ্যে আহিছোঁ
আৰু এখন অতিৰিক্ত এখন হৈছে আমাৰ অসম আমাৰ অসমত কি কি বাতৰি প্ৰকাশ পাইছে তাকো তাৰ ওপৰত আমি এবাৰ দৃষ্টি দিব বিচাৰিছোঁ কাৰ্বি পাহাৰৰ বতাহত টকা উৰিছে কাৰ্বি আংলং ডিমাহাচাও যি স্বায়ত্ব পৰিষদৰ নিৰ্বাচন সেই নিৰ্বাচনৰ খবৰটো ইয়াত প্ৰকাশ পাইছে মুখ্যমন্ত্ৰীৰ প্ৰতিখন সভাত 20 লাখকৈ টকা আৰু প্ৰতি সমষ্টিত 1 কোটিকৈ ব্যয় বিজেপিয়ে প্ৰত্যেকটো সমষ্টিত কাৰ্বি চাইডৰ প্ৰত্যেকটো সমষ্টিত 1 কোটিকৈ ব্যয় কৰা বুলি ইতিমধ্যে মন্তব্য কৰিছিলে যোৱাকালি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰা সেই খবৰটোৱে ইয়াত স্থান লাভ কৰিছিলে সঞ্জয় কিষাণে ভুল কৰিছে মুখ্যমন্ত্ৰীয়ে স্বীকাৰ কৰা নাই আলফাৰ ওচৰত ক্ষমা খুজি বিতৰ্কৰ মাজত সোমাই পৰা মন্ত্ৰী সঞ্জয় কিষাণক লৈ পুনৰ আক্ৰমণাত্মক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিভিন্ন দল সংগঠনৰ আনকি শাসকীয় দলৰ এগৰাকী মন্ত্ৰী বিধায়ক মন্ত্ৰী কিষাণে ইয়াৰ বাবে ক্ষমা খোজাটো অত্যন্ত নিন্দনীয় আৰু আলফা স্বাধীনৰ ওচৰত ক্ষমা কৰা ঘটনাটো গ্ৰহণযোগ্য নহয় সেই খবৰটোৱে ইয়াত স্থান লাভ কৰিছে ৰাজ্যত ইউ পি এছ চিৰ বাটত কণা বিধি এইটো খবৰ মই ইতিমধ্যে আপোনালোকক জনাইছোঁ প্ৰত্যেকখন বাতৰি কাকততে এই খবৰ প্ৰকাশ পাইছে উচ্চতম ন্যায়ালয় পালেগৈ মাদ্ৰাছা বাতিলৰ গোচৰ মাদ্ৰাছা বাতিলৰ যি সিদ্ধান্ত সেই তাৰ তাক লৈ যি গোচৰ তৰিছিলে সেই গোচৰ বৰ্তমান উচ্চতম ন্যায়ালয় পাইছেগৈ সেই খবৰটোৱেও ইয়াত স্থান লাভ কৰিছে উগ্ৰ ৰোগীক চাবলৈ বাধ্য নহয় চিকিৎসক এইটো এটা খবৰ ইয়াত স্থান লাভ কৰিছে বটদ্ৰা কাণ্ডৰ বহু অভিযুক্ত পলাতক বটদ্ৰাত যি হিংসাত্মক ঘটনা সংঘটিত হৈছিলে সেই হিংসাত্মক ঘটনাৰ লগত জড়িত বহু অভিযুক্ত ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু ইতিমধ্যে আৰু বহু অভিযুক্ত এতিয়াও পলাতক অৱস্থাত আছে সেই খবৰটোৱে ইয়াত আমাৰ অসম পেপাৰখনত স্থান লাভ কৰিবলৈ সক্ষম হৈছে সেনাৰ আশ্ৰয়ত 2 পলাতক আলফা ইতিমধ্যে আপোনালোকক সেই খবৰটো মই জনাইছোঁ যি দুগৰাকী অসম সন্তান আলফাৰ লগত জড়িত আছিলে আৰু তাৰ পৰা পলায়ন কৰিছে বৰ্তমান সেনাৰ জিম্মাত আছে সেই খবৰটো ইয়াত স্থান লাভ কৰিছে তাৰপিছত আহিছোঁ অন্য এটা বাতৰিলৈ বলিউডৰ প্ৰখ্যাত গায়ক কেকেৰ মৃত্যু সমগ্ৰ দেশ জোকাৰি যোৱা এটা অত্যন্ত দুখৰ আৰু হৃদয়বিদাৰক ঘটনা যোৱাকালি নিশা সংঘটিত হৈছিলে জনপ্ৰিয় কণ্ঠশিল্পী কেকেৰ সংগীতানুষ্ঠানৰ পিছত হৃদৰোগত আক্ৰান্ত হৈ মৃত্যুক যি সাৱটি ল'ব লগা হৈছিলে সেই খবৰটোৱে পুনৰ এখন বাতৰি কাকততো স্থান লাভ কৰিবলৈ সক্ষম হৈছে আক্ৰমণ উপলুঙাৰে কবিতা এতিয়া ৰাজনৈতিক অস্ত্ৰ মই পুনৰবাৰ কৈছোঁ যোৱাকালি পুনৰ অসমত কবিতাৰ ৰাজনীতি প্ৰাসংগিক হৈ পৰিছিলে নেতাৰ মুখত কবিতা আকৌ আৰম্ভ হৈছিলে মন্ত্ৰী পীযুষ হাজৰিকাৰ পৰা আৰম্ভ কৰি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰালৈকে সেই খবৰটোৱে ইয়াত স্থান লাভ কৰিছে থপাত বিৰোধী চাইকেল ৰেলীত হঠাৎ উপস্থিত মামা সমগ্ৰ বিশ্বৰ লগতে মঙলবাৰে গুৱাহাটীতো বিশ্ব ধপাত বিৰোধী দিৱস উপলক্ষে আয়োজন কৰা হয় চাইক্লথ কাৰ্যসূচী আৰু সেই কাৰ্যসূচীত হঠাৎ মুখ্যমন্ত্ৰী উপস্থিত হৈছিলে সেই খবৰটো ইয়াত স্থান লাভ কৰিছে বনৰ মুৰব্বী এম কে যাদৱ ৰাজ্যত বন বিভাগৰ নতুন মুৰব্বীৰ দায়িত্ব লৈছে মহেন্দ্ৰ কুমাৰ যাদৱে এম কে যাদৱ যাৰ সম্পূৰ্ণ নাম মহেন্দ্ৰ কুমাৰ যাদৱে বনৰ মুৰব্বী হিচাপে তেওঁ দায়িত্ব লাভ কৰিছে সেই খবৰটো ইয়াত স্থান লাভ কৰিছে এইকেইখন আছিলে বৰ্তমান আজি অসমত প্ৰকাশিত বাতৰি কাকত য'ত বিভিন্নকেইটা গুৰুত্বপূৰ্ণ খবৰে স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু সেই প্ৰতিটো খবৰৰ ওপৰত আমি দৃষ্টি দিলোঁ আপোনালোকক সেই খবৰকেইটা জনাবলৈ চেষ্টা কৰিলোঁ গতিকে পৰৱৰ্তী দিনটোৰ বিভিন্ন বা বাতৰিৰ কাৰণে আপোনালোকে চাই থাকিব মাইনুজনী এতিয়া ব্ৰেকফাষ্ট উইথ মাইনুজ এনিৰ পৰা মই ইচমে বিদায় লৈছোঁ ধন্যবাদ